নমস্কাৰ, মই অতনু ভূঞা। আপোনালোকে চাই আছে ডি ৱাই 365ৰ বিশেষ অনুষ্ঠান স্পষ্টবাক। আজিৰ দিনটো বিজেপিৰ বাবে ভাল নহয়। বিগত সময়ত এটাৰ পিছত এটাকৈ বিজেপিৰ ভাল খবৰ আহি আছিল। 2004 চনৰ লোকসভাৰ নিৰ্বাচনৰ পিছত প্ৰথমটো আঘাত পাইছে বুলি ক'লে ভুল কোৱা নহ'ব আজিৰ তাৰিখত বিজেপিয়ে, যে বিজেপিয়ে আজি দেশৰ বিভিন্ন প্ৰান্তত 11খন ৰাজ্যত 11টা বিধানসভা সমষ্টিত উপ নিৰ্বাচন অনুষ্ঠিত হৈছিল। দেখা গ'ল যে 11টা বিধানসভা উপ নিৰ্বাচনত 11টাৰ ভিতৰত কেৱল বিজেপিয়ে 1খন আসন দখল কৰিবলৈ সক্ষম হ'ল। ইয়াৰ বিপৰীতে আজি দেশৰ বিভিন্ন প্ৰান্তৰ 4খন লোকসভাৰ আসনৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল। ইয়াত বিজেপিয়ে কেৱল 1খন আসন দখল কৰিব সক্ষম হ'ল। অৱশ্যে বিজেপিৰ মিত্ৰগোটে নাগালেণ্ডৰ আসনখন দখল কৰিবলৈ সক্ষম হৈছে। কিন্তু বিজেপিৰ বাবে আটাইতকৈ সন্মানজনক আৰু লজ্জাৰ সন্মানজনক সমষ্টি আছিল কৈৰালা নামৰ সমষ্টিটো উত্তৰ প্ৰদেশৰ, যিটো সমষ্টিত বিজেপি পৰাভূত হ'ল। বিজেপি উক্ত সমষ্টিত পৰাভূত হোৱাৰ মূল কাৰণ হৈছে যে উক্ত সমষ্টিত সমস্ত বিৰোধী পক্ষ একত্ৰিত হৈছিল। আম আদমি পাৰ্টীৰ পৰা আৰম্ভ কৰি, যদিও আম আদমি পাৰ্টীৰ তাত বিশেষ অস্তিত্ব নাই, তৎসত্বেও আম আদমি পাৰ্টী, কংগ্ৰেছ, বহুজন সমাজ পাৰ্টী, সমাজবাদী পাৰ্টী সকলোৱে মিলি RLD ৰাষ্ট্ৰীয় লোকদলৰ পাৰ্টীক সমৰ্থন জনাইছিল আৰু ৰাষ্ট্ৰীয় লোকদলৰ পাৰ্টীগৰাকীয়ে বিজেপিৰ পাৰ্টীক প্ৰায় 40,000 ভোটৰ ব্যৱধানত পৰাস্ত কৰিছিল। এই সমষ্টিটোত যদিহে পৰাস্ত হয় তেনেহ'লে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে পদত্যাগ কৰিম বুলি এটা সময়ত চিঞৰ-বাখৰ লগাইছিল, কিন্তু দেখা গ'ল কাৰ্যতঃ বিজেপি সেই সমষ্টিত পৰাভূত হ'ল। এই নিৰ্বাচনক আচলতে বহুতে ভিন্ন ধৰণে ব্যাখ্যা কৰিছে। ইয়াৰ আগতে কৰ্ণাটকৰ যেতিয়া নিৰ্বাচন অনুষ্ঠিত হৈছিল, সেই নিৰ্বাচনত দেশৰ ৰাজনীতিত আচলতে ছেমিফাইনেল বুলি কোৱা হৈছিল। কিন্তু আজি তাতকৈ তাৎপৰ্যপূৰ্ণ আছিল এইবাবেই যে এক নিৰ্দিষ্ট প্ৰান্তত এই নিৰ্বাচন অনুষ্ঠিত হোৱা নাছিল। কেৰেলাৰ পৰা আৰম্ভ কৰি কেৰেলাৰ এটা সমষ্টি বিধানসভা সমষ্টিত উপ নিৰ্বাচন অনুষ্ঠিত হৈছিল, য'ত CPM বিজয়ী হৈছে। নাগালেণ্ডলৈ ধৰি নাগালেণ্ডত লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ল। পশ্চিমবংগৰ পৰা আৰম্ভ কৰি পাঞ্জাবলৈকে, পাঞ্জাবৰ পৰা আৰম্ভ কৰি কৰ্ণাটকলৈকে, কৰ্ণাটকৰ পৰা আৰম্ভ কৰি ঝাৰখণ্ডলৈকে বিভিন্ন সমষ্টিত, ঝাৰখণ্ড, বিহাৰত নিৰ্বাচন অনুষ্ঠিত হৈছিল, উত্তৰ প্ৰদেশত অনুষ্ঠিত হৈছিল। গতিকে কাৰ্যতঃ সমগ্ৰ দেশৰ এটা যি বিজেপিৰ প্ৰতি ধাৰণা, সেই ধাৰণাৰ প্ৰতিচ্ছবি এই নিৰ্বাচনী ফলাফলে প্ৰতিপন্ন কৰিব বুলি আশা কৰা হৈছিল। সেয়েহে কিন্তু নিৰ্বাচনী ফলাফলত দেখা গ'ল যে বিজেপিয়ে যিধৰণে ভাল ফল দেখুৱাব লাগিব বুলি আশা কৰিছিল নোৱাৰিলে, বিজেপিয়ে মুখ্যম আঘাতৰ সন্মুখীন হ'ল। কাৰ্যতঃ এয়া 2019ৰ লোকসভাৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তৰ ট্ৰেইলাৰ নেকি বুলি বিভিন্নজনে মন্তব্য কৰিছে। সামাজিক সদভাৱ কি জিত হে, সামাজিক সদভাৱ কি জিত হে। अभी तो आप कह सकते हैं ट्रेलर है, अभी पूरी पिक्चर जो है बाकी है। দেশৰ বিভিন্ন ৰাজনীতিবিদসকলে, ৰাজনীতিক সমীক্ষকসকলে এই নিৰ্বাচনক ট্ৰেইলাৰ বুলি কৈছিল। আৰু এই নিৰ্বাচনত দেখা গ'ল যে আটাইতকৈ ডাঙৰ কথা, উত্তৰ প্ৰদেশৰ কৈৰালা সমষ্টি বিজেপিয়ে হেৰুৱাবলগীয়া হ'ল। ইয়াৰ পূৰ্বে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ গোৰখপুৰ সমষ্টিয়ে হেৰুৱাবলগীয়া হৈছিল, ফুলবাৰী হেৰুৱাবলগীয়া হৈছিল। আৰু এই সমগ্ৰ বিষয়বস্তুক কেন্দ্ৰ কৰি যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছে। বিজেপিৰ যিটো মোদীৰ ঢৌ আছিল, সেই ঢৌ সাময়িকভাৱে বা মোদীৰ ঢৌ কাৰ্যত পূৰ্বৰ দৰে ঢৌ নাই নেকি, যে বিজেপিৰ সেই ঢৌ নাই নেকি, যদি এইটো গতিত থাকে 2019ত বিজেপি পুনৰ ক্ষমতালৈ আহিব নোৱাৰিব নেকি, সেই প্ৰশ্ন সন্মুখলৈ আহিছে। আজিৰ তাৰিখত বহুদিনৰ মূৰত বিজেপি বিৰোধী শক্তিৰ মুখত হাঁহি বিৰঙি উঠিছিল। কেনেকৈ হাঁহি বিৰঙি উঠিছিল আমি 4টা দৃশ্য আপোনালোকক দেখুৱাব লৈছোঁ। টেলিভিশ্যনৰ স্ক্ৰীণৰ এই 4টা দৃশ্য আপোনালোকে মন দি চাওক। প্ৰথম দৃশ্য বাওঁফালৰ ওপৰত কংগ্ৰেছৰ দৃশ্য, এয়া হৈছে চুবুৰীয়া ৰাজ্য মেঘালয়ৰ দৃশ্য। ইয়াত মুকুল চাংমাই নিজৰ আসনখন এৰি দিছিল, তাত তেওঁ কন্যাক উঠাইছিল আৰু সেই সূত্ৰে মেঘালয়ত কংগ্ৰেছ পাৰ্টী বিজয়ী হৈছিল। সোঁহাতে দেখা পাইছে এটা RJD বিহাৰৰ দৃশ্য। RJD এটা JDUৰ লগত পোনে পোনে নীতিশ কুমাৰৰ সৈতে পোনপটীয়া প্ৰতিদ্বন্দ্বিতা হৈছিল। লালু বনাম নীতিশ কুমাৰ, লালু জেলত আছে, লালুৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছিল তেওঁৰ পুত্ৰ তেজস্বী যাদৱ বনাম নীতিশ কুমাৰ, কিন্তু কাৰ্যটো দেখা গ'ল RJD তাত পৰাস্ত হ'ল। তলৰ বাওঁফালৰ দৃশ্য তৃণমূল কংগ্ৰেছ। তৃণমূল কংগ্ৰেছে স্পষ্ট কৰি দিলে যে পশ্চিমবংগত তেওঁলোক এতিয়া অপ্ৰতিৰোধ্য। আৰু সোঁহাতৰ দৃশ্য হৈছে, তলৰ ফালে সোঁহাতৰ নূৰপুৰ। নূৰপুৰ হৈছে উত্তৰ প্ৰদেশৰ এটা বিধানসভা সমষ্টি। এই নূৰপুৰত সমাজবাদী পাৰ্টী থিয় দিছে আৰু তেওঁলোকক বিভিন্ন বিৰোধী শক্তিয়ে সহায় কৰিছে। ঠিক একেদৰে RJDকো বিহাৰত বিভিন্ন পাৰ্টীয়ে সহায় কৰিছিল। এই গোটেই নিৰ্বাচনৰ এটা কথা স্পষ্ট কৰি তুলিছে যে বিৰোধী শক্তি একত্ৰিত হ'লে নৰেন্দ্ৰ মোদীৰ যি অশ্বমেধৰ ঘোঁৰা তাক ভেটা দিব পৰা যাব নেকি, সেয়া যেন ধাৰণা হৈছে। এই বিৰোধী ঐক্যই সাধাৰণতে সকলোকে, যে 2019ৰ লোকসভাৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। পুনৰ কৈছোঁ, প্ৰথমবাৰৰ বাবে বহুদিনৰ মূৰত এইদৰে
বিরোধী পক্ষের মধ্যে আনন্দ উল্লাস দেখা গেছে। উপর দেখা পাইছে বাঁফালে কংগ্রেস, কংগ্রেস বিজয়ী হয়েছে দুটা তিনটাক সমষ্টি, এটা হয়েছে কর্ণাটকের আর আর নগর, এটা হয়েছে পাঞ্জাবর শাহকোট সমষ্টি, এটা হয়েছে মেঘালয়ের সমষ্টি, আর জে ডি এটা সমষ্টি। আমি জে এম এমর ফুর্তি দেখাব নো, ঝাড়খণ্ডত জে এম এমেও দুখনক আসন দখল করবলে সক্ষম হয়েছে। এনে অবস্থাত প্রশ্ন হয়েছে যে বিরোধী ঐক্য যদি এনে ধরনের একত্রিত হয় তেনহলে মোদী বিপদত পড়ব নাকি? যি কি নহক, আজির দিন কি হয়েছিল, কোনকটা সমষ্টি কংগ্রেসে দখল করলে বা কোনটা সমষ্টি বিজেপিয়ে দখল করলে, আর কি কি পর্যায়ত বিজেপি পরাভূত হল, তাক লৈ আমি প্রস্তুত করা এখন প্রতিবেদন প্রথমে দেখাই লব বিচারিছো। হঠাৎ থমুকি রল মোদীর অশ্বমেধর ঘোড়া। বিধানসভার উপনির্বাচন বিজেপির শোচনীয় পরাজয়, লোকসভার উপনির্বাচন বিজেপির মুখ্যম আঘাত, 11টা বিধানসভার উপনির্বাচন বিজেপির দখলত কেবল এখন আসন, উপনির্বাচনের ভোটগণনার দৃশ্য এ। দেশের বিভিন্ন প্রান্তত এইদরে অনুষ্ঠিত হয়েছিল ভোটগণনার প্রক্রিয়া, কিন্তু ফলাফল গল বিজেপির বিপরীতে। এয়া দেখা গৈছে তৃণমূল কংগ্রেসের একাংশ কর্মীর ফুর্তি, কেনো পশ্চিমবঙ্গের এটা বিধানসভার উপনির্বাচন বিজয়ী হয়েছে তৃণমূল কংগ্রেসের পার্টি, উত্তর প্রদেশের কৈরালা লোকসভার আসন হেরালে বিজেপিয়ে, ধর্মীয় মেরুকরণ চলিছিল এই সমষ্টিত, বিজেপির বিরুদ্ধে একত্রিত রূপত বিরোধী আর এল ডির পার্টির সমর্থন সমাজবাদী বিএসপি আর কংগ্রেসের, বিপুল ভোটত আর এল ডির পার্টি বিজয়ী। নূরপুর আর কেরানা দোনো জগহ পর জো হাম লোগোঁ নে দেখা কি কিসান বড়ে পেমানে পর নারাজ থা, নওজওয়ান নারাজ থা, আর কোই তবকা এসা নেই, ও পিছড়া হো, দলিত হো, মুসলিম হো, উনমে বড়ি নারাজগি থি ভারতীয় জনতা পার্টি কি সরকার কো লেকর কে, উনকে রবৈয়া কো লেকর কে, আর উনকে জুমলে কো লেকর কে, তো গঠবন্ধন কো বড়ে পেমানে পর সমর্থন মিলা হ্যা। এয়া বাঙ্গালুরুর দৃশ্য। কর্ণাটক বিধানসভা কংগ্রেসে দখল করার পিছত আর আর নগর বিধানসভার উপনির্বাচন কংগ্রেসে নিজের দখলত রাখবলে সক্ষম হয়, সেয়ে এইদরে নাচি ভাগি ফুর্তি করেছে কংগ্রেস কর্মীসকলে। মহারাষ্ট্রের ভান্ডাগন্দিয়া লোকসভা সমষ্টির বিজেপির পরাস্ত, বিজয়ী হল রাষ্ট্রীয়তাবাদী কংগ্রেস, মহারাষ্ট্রের পালঘর লোকসভা সমষ্টির বিজেপি বিজয়ী, শিবসেনার সঙ্গে বিজেপির তীব্র প্রতিদ্বন্দ্বিতা। উপনির্বাচনের এই ফলাফল বিজেপির বাবে মুঠেই সুখর নহয়, কেনো 11টা বিধানসভা উপনির্বাচনের ভিতর কেবল এখন আসনত জয়ী হবলে সক্ষম হয়েছে বিজেপি। নাগাল্যান্ডত এনডিপিপির বিজয়ী, এনডিপিপি বিজেপির মিত্রজোট, কর্ণাটকের আর আর নগর বিধানসভা কংগ্রেসের দখলত, বিজেপি প্রার্থী প্রায় 40,000 ভোটত পিছ পড়ে আছে, ঝাড়খণ্ডের দুখনক বিধানসভার আসন জে এম এমর পক্ষত, বিহারত নীতিশ কুমারের মুখ্যম আঘাত, জিকিহাট সমষ্টি দখল করলে আর জে ডি। জিত আর হার কে আলাবা সন্দেশ দেখি, যো কুছ হুয়া, যো জুবান আদিত্যনাথ বোল রহে থে লাগাতার, ও জুবান আওয়াম নেই চাহতি হ্যায়, এক বার মুগালতে মে আপনে ডাল দিয়া, তো ও যো মজহব আর রাজনীতি কা এক সিয়াসি ককটেল আপনে তৈয়ার কিয়া থা, উস ককটেল কো জনতা নকার চুকি হ্যায়, সিধে তোর পে জনতা কো এক এসা পরিবেশ চাহিয়ে জহাঁ বিকাশ শান্তি হো, ন্যায় হো, আর মে সমঝতা হুঁ কি আওয়াম নে কদম বড়া লিয়া হ্যায়, বিপক্ষী একতা কে লিয়ে সন্দেশ ভি দে দিয়া হ্যায় কি হমে ক্যা করনা হ্যায় 2019 কে বরক্স। এয়া মেঘালয়ের দৃশ্য। মেঘালয়ের তাৎপর্যপূর্ণভাবে উপনির্বাচনত কংগ্রেসে আসন লাভ করবলে সক্ষম হল, মেঘালয়ের আমপতি কংগ্রেসের দখলত, পাঞ্জাবর শাহকোট কংগ্রেসের দখলত, উত্তর প্রদেশের নূরপুর সমাজবাদী পার্টির দখলত, বিজেপির বিরুদ্ধে ইয়াত বিরোধী একত্রিত, পশ্চিমবঙ্গের মহেশতলা তৃণমূলে পালে। আমার নেত্রী মমতা ব্যানার্জি কাজ জয় হ্যায়, আমলোক কাম কর রা হ্যায় হর জায়গা মে, মহেশতলা কা হাম চেয়ারম্যান হোকে উনহোনে হামকো রুপিয়া দিয়া, সব কুছ দিয়া, জিসসে হাম ডেভেলপ করনে সে কা, ডেভেলপ করনে কা বাদ মে জো উন্নয়ন হুয়া উসকো দেখ কে মমতা ব্যানার্জি কা, মমতা ব্যানার্জি জো সারা পশ্চিম বঙ্গাল মে জো কর রা হ্যায় উসি কা জয় এই হ্যায়। কেরালার সেঙ্গালোর সিপিএমর দখলত,
বিজেপির দখলত কেবল উত্তরাখণ্ড হারালি। 2019 নির্বাচনের প্রাক মুহূর্তত এই ফলাফলক বহুতে ট্রেলার বলে দাবি করেছে। এই নির্বাচনী ফলাফলে স্পষ্ট করেছে মিত্রগোট একত্রিত হলে বিজেপিক রুধিব পড়া যায়। ব্যুরো রিপোর্ট, DY365। পুনের কইস বহুদিনের মূরত কংগ্রেস তথা বিরোধী পক্ষের মুখত আজি হাঁহি বিরঙি উঠিছে। নরেন্দ্র মোদী যুক্ত গতিত অপ্রতিরোধ অবস্থা গৈ আছিল তাক কোনো ভেটিব নিব বলে আশা করেছিল। 2019 পুনের বিজেপির সরকার হব বলে বিজেপিয়ে দাবি করেছিল আর বহুতে ভাবিছিল হয় বিজেপি হয়তো নিশ্চিত। কিন্তু এই ট্রেলার দেখা গৈছে যে বিজেপিক প্রতিরোধ করবর ক্ষমতা বিরোধীর আছে যদিহে বিরোধী একত্রিত হয়। আজি গোটাই নির্বাচনে যত্য দাঙিলে আমি 10টা তথ্য স্পষ্টভাগর ফালের দর্শক জ্ঞাতার্থে জানাব বিচার। স্পষ্টভাগর তথ্য নম্বর এক আমি যথ্য দিব বিচার। তথ্য নম্বর এক, 2014 সাধারণ নির্বাচন বিজেপির মোট আসনের সংখ্যা আছে 282, যেটা মোদীর ঢৌ আছিল 282 আসন আছিল। স্পষ্টভাগর তথ্য নম্বর দুই, এইবার বিজেপির মোট আসনের সংখ্যা হল 272, অর্থাৎ যা চারিটা বছর বিজেপিয়ে 282 আসন 272 হ্রাস পালে। তিন নম্বর তথ্য তো হয়েছে যে 2014 সনের পর 4 বছর 8টাক উপনির্বাচন হারিছে বিজেপিয়ে। লোকসভার উপর উপনির্বাচনের কথা আমি কইছো, বিধানসভার কথা কোয়া নাই। স্পষ্টভাগর তথ্য নম্বর চারি, দেখা গেল সংসদত একক সংখ্যাগরিষ্ঠতা পাবলে 272 আসনের প্রয়োজন হয়। আর কার্যত আজির তারিখ দেখা গেছে তথ্য অনুসারে আমার 5 নম্বর তথ্য, বিজেপির হাতত অকলশরে 572 আছে। উত্তর প্রদেশত বিরোধী একত্রিত হওয়ার লগেলগে বিপদত পড়েছে বিজেপি, যত উত্তর প্রদেশত 80 আসনের ভিতর 73 আসন পাইছিল, তাতে বিজেপি বিপদত পড়েছে। উত্তর প্রদেশত সমাজবাদী বিএসপি একত্রিত হলে 2019 বিজেপি বিপদত পড়ার সম্ভাবনা, 71 আসন বিজেপিয়ে পাইছিল। যদি আজির তথ্য অনুসারে যদি এই গতি থাকে 25 অধিক আসন উত্তর প্রদেশত বিজেপিয়ে নাপাব বলে কোয়া হয়েছে। 7 নম্বর তথ্য, উপনির্বাচনের ফলাফলে প্রমাণ করেছে ঝাড়খণ্ড আর বিহারত বিজেপি পথত মিত্রগোটের স্থিতি এটা দুর্বল, পূর্বর দেশ শক্তিশালী হয়ে থাকা নাই। তথ্য নম্বর 8, মেঘালয়ত কংগ্রেসে আজি এখন আসন পয়ার লগেলগে কংগ্রেস একক সংখ্যা দল হিসাবে পরিগণিত হল, আজি সংখ্যা 21 হয়ে গেল, এনপিপিতক সংখ্যা বাড়ি গেল। 9 নম্বর সংখ্যা তথ্য, উত্তর প্রদেশের নূরপুর বিধানসভাত বিরোধী একত্রিত হওয়ার সমাজবাদী পার্টির বিজয় হল, বিজেপিক পরাভূত করব পাইলে। আর 10 নম্বর তথা আমার স্পষ্টভাগর শেষ তথ্য, মহারাষ্ট্র পালঘর সমষ্টিত বিরোধী একত্রিত নোহার বাবে বিজেপির বিজয়ী হল। অর্থাৎ এই সমগ্র তথ্যের পর আজির যে ট্রেলার বা নির্বাচন বলে কইছো, এটা কথা স্পষ্ট, যত বিরোধী একত্রিত হয়েছে তার বিজেপিক প্রতিহিত করব পাইছে, আর যত বিজেপির ভূত বিভাজন হয়েছে তার বিজেপি জিকিছে, অর্থাৎ পালঘর তার এক উদাহরণ। এই সমগ্র বিষয়বস্তুর উপর আমি অধিক তথ্য আপনার দিম, আর এই বিষয়ে আমি আলোচনা করি। আলোচনা করবলে আমার মজত কেবাজন অতিথি আছে, বিজেপির হয়ে উপস্থিত আছে তেওঁলোকৰ মুখপাত্র হেমাঙ্গ ঠাকুরিয়া, আমার কংগ্রেসের হয়ে আছে দিগন্ত চৌধুরী, আমার আছে AIUDFর হয়ে জেনেরেল সাধারণ সম্পাদক আমিনুল ইসলাম, আর নিরপেক্ষভাবে বিশ্লেষণ করবলে সাংবাদিক তথা লেখক রণেন গোস্বামী ডাঙরিয়া। আমি আপনার সকলকে স্বাগতম জানাইছো। প্রথমেই মনে ভাবো আজির দিন আটাইতকৈ ফুর্তিত থাকা দিগন্ত চৌধুরী কংগ্রেসের প্রতিনিধি, তেওঁৰ কাষলৈ যাও। এই ফুর্তি, এই আনন্দ সাময়িক নে সচাকৈ 2019 পর্যন্ত থাকিব নাজানো, কিন্তু দিগন্ত চৌধুরীকে আজি অহার পর বেশ হাঁহি থাকা অবস্থা দেখা গৈছো। দিগন্ত চৌধুরী কি কয়? চাওক, হাঁহি আর দুঃখর কথাটো ঠিক আজি আহি নপরে। আজি আদর্শর রাজনীতির আজি পুনৰ স্থাপিত হৈছে গোটেই ভাৰতবৰ্ষত। আমি ভাৰতীয় জাতীয় কংগ্রেস দলের লগতে আমার অন্যান্য যাক বিরোধী দলের বিজেপির বিরোধী যাক বিরোধী দল আছিল, সেইবিলাকৰ একত্রিত প্রচেষ্টাত আজি ধরক উপনির্বাচন বিলাকত এটা ভাল ফলাফল দেখাবলৈ সক্ষম হৈছে। সেইটোত আমি আমার দলের কর্মকর্তা সকলের লগতে আমার অন্যান্য দলবিলাকৰ মানে বিরোধী দলবিলাকৰ সদস্যকো ধন্যবাদ জ্ঞাপন করছো যে তেওঁলোকে নিজ নিজ কর্তব্য ঠিকমতে পালন করেছে। ইয়াতে চাওক, ইয়াতে মই এটা কথা আজি আপনার টানি ধরব বিচারিছো, 2014 বিজেপি দলে বা NDA যেটু গতিবন্ধন, এই গতিবন্ধন কলিউশনটোয়ে মোদীর নামত আপনার ভোট বিচারিছিল প্রত্যেকটো নির্বাচনত, যা আপনার গুজরাট আর কর্ণাটক নির্বাচন লৈ ফেলায় তেওঁলোকে মোদীর নামত আপনার ভোটটা বিচারিছিল। মূল যেটা শ্লোগান আছিল সেটা আছিল বিকাশ, সেই বিকাশের শ্লোগানটো গুজরাটের ইলেকশনের পিছত কর্ণাটক ইলেকশনত দেখুন আমি হেরাই পেলালো সম্পূর্ণ। প্রধান নেতা নরেন্দ্র মোদী ডাঙরিয়ায় কলে কর্ণাটকত অকল ধর্ম বিভাজনের মানে কথা,
তেওঁলোকে জহাল নেহৰু গালি পাইলে তেওঁলোকে অন্যান্য মই সেই কথাটোতে আহিব বিচাৰিছোঁ। চাওক, নৰেন্দ্ৰ মোদী এজন জীৱিত ব্যক্তি, আমি সকলোৱে জানো যে তেওঁ এজন ব্যক্তি হয় যিয়ে নেকি আপোনাৰ এটা ৰাজনৈতিক দলৰ নেতৃত্ব দি আছে, কিন্তু তেখেতৰ যিটো সম্পূৰ্ণ তেওঁৰ যিটো চৰিত্ৰ, সেই চৰিত্ৰটো কাল্পনিক এটা চৰিত্ৰ। মই আপোনাক এটা কথাই আকৌ যাব বিচাৰিছোঁ, মানে ইতিহাসলৈ যাব পাৰিছোঁ। 1973 চনত তেখেতে কৈছিল যে সেই সময়লৈ তেওঁ ৱাদনগৰ বুলি যিটো টাউন আছিল গুজৰাটৰ এখন টাউন, সৰু টাউন এখন, তাতে তেখেতে চাহ বিক্ৰী কৰিছিল আৰু 1973 চনত সেই স্থান ত্যাগ কৰি তেখেতে 11 বছৰমান হিমালয়ত গ'ল। তাৰপিছত আকৌ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ এজন প্ৰচাৰক হিচাপে কাম কৰি থাকিলে। মূল কথাটোলৈ এইকাৰণে মই আহিব বিচাৰিছোঁ, কিয় এতিয়ালৈ যিমানবিলাক নিৰ্বাচন হৈছে ৰাজ্যবিলাকত, আপোনাৰ পাৰ্লিয়ামেণ্টৰ 2014 পাৰ্লিয়ামেণ্টৰ পৰা আদি কৰি প্ৰত্যেকখন ৰাজ্যত মোদী নামত ভোট বিচৰা হৈছে যে আপোনালোকে মোদীক ভোট দিয়ক, হা, মোদীয়ে আপোনাৰ বিকাশ আনিব, মোদীয়ে আপোনালোকক উন্নয়ন দিব, মোদীয়ে আপোনাক। আজিৰ ফলাফলৰ পিছত কৈছে যে মোদীৰ এতিয়া সেই ঢৌ নাইকিয়া হৈছে, মই যাম। নাই নাই, হেমাংগ ঠাকুৰীয়া, চাওক, এই ক্ষেত্ৰত মই ক'ব খুজিছোঁ, ভাৰতীয় জনতা পাৰ্টীৰ আজি যিটো ফলাফল আজি প্ৰকাশ পালে, আমি কেতিয়াও শংকিত হোৱা নাই, কিয়নো ৰাজনৈতিক ক্ষেত্ৰখনত হাৰ জিত থাকে আৰু ভাৰতীয় জনতা পাৰ্টী কেতিয়াও পৰাজয় বুলি ৱৰ্ডটো আমি গাত নলওঁ, আমাৰ সেইটো নীতি নহয়। আমি হয় জয়ী হ'ম, নহ'লে আমি শিকিম, পৰাজয়ৰ পৰা শিকিম। আৰু গোৰখপুৰত যেতিয়া নিৰ্বাচন হৈছিলে, যেতিয়া আমাৰ ভাৰতীয় জনতা পাৰ্টী পৰাস্ত হৈছিলে, তাৰ পিছৰ নিৰ্বাচনবিলাক চাওক, আমি তাত পৰাজয় বৰণ কৰাৰ পিছত, শিকাৰ পিছত, আমি কিন্তু প্ৰত্যেকটা নিৰ্বাচনত জয়ী আহিছোঁ। আৰু কৰ্ণাটকত ৰিচেণ্ট যিটো ইলেকশ্যন হৈছিলে, সেইদিনাখন আপোনালোকৰ এই ষ্টুডিঅ'তে বহি আছিলোঁ, কৰ্ণাটকৰ নিৰ্বাচনত মই এনালাইচিছৰ কাৰণে মই আহিছিলোঁ সেইদিনা, কিন্তু সেই কৰ্ণাটকত 40ৰ পৰা 104 আসন হৈছে। চ' এই ক্ষেত্ৰত ভাৰতীয় জনতা পাৰ্টীয়ে কেতিয়াও শংকিত নহয়, ভাৰতীয় জনতা পাৰ্টী পৰাজয়ৰ পৰা শিকে। আৰু যিটো উপনিৰ্বাচন হ'ল, মাত্ৰ 11খন MLA কনষ্টিটুৱেঞ্চি আৰু 4টা MP কনষ্টিটুৱেঞ্চিত হৈছে। চ' এইটোৱে গোটেই ভাৰতবৰ্ষৰ, এই বৃহত্তৰ ভাৰতবৰ্ষৰ নিৰ্বাচনৰ ফলাফল কেতিয়াও নুবুজায়। আৰু যিটো আজি চাওক, মিডিয়া যিটো যিবিলাক ছাৰ্ভে হৈ আছে, আজি অলপতে কেইদিনমান আগতে আপোনালোকে টিভি মিডিয়াৰ জৰিয়তে দেখিছে যে যিটো ভাৰতবৰ্ষত যিটো সমীক্ষা চলিছে, তাত কিন্তু ভাৰতীয় জনতা পাৰ্টীকে পৰৱৰ্তী চৰকাৰ আহিব বুলি এটা সমীক্ষাত কোৱা হৈছে। আৰু মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া কিন্তু এতিয়াও বৰ্তমান যিটো সমীক্ষা আপোনালোকে দেখুৱাইছে, 71% তেওঁ এতিয়াও জনপ্ৰিয় নেতা হিচাপে সমীক্ষাত কৈ আছে। এনেও এইটো আপোনালোকৰ সমীক্ষা, মিডিয়াৰ সমীক্ষা, মিডিয়াক আমি ৰেচপেক্ট কৰোঁ। আৰু এই কথা আমি ভাৰতীয় জনতা পাৰ্টীয়ে, হয় সমীক্ষাৰ কথা কৈছে, মই সমীক্ষাৰ কথা নকওঁ যে কোনোবাকৈ মিডিয়াত সমীক্ষা পাব্লিছ হয়, সেইটো আমি সকলোৱে জনা আছে, ইতিমধ্যে প্ৰমাণিত হৈছে। আমিনুল ইছলাম ডাঙৰীয়া, আমি মই যাম, আমিনুল ইছলাম ডাঙৰীয়া যিটো ফলাফল আহিলে, এটা কথা স্পষ্ট কৰিছে, বিৰোধী ঐক্য, যদি বিৰোধী যে একত্ৰিত হয় তেনেহ'লে পৰাভূত কৰিব পৰা যায়, যদিহে বিৰোধী একত্ৰিত নহয়। আজি বিৰোধী একত্ৰিত হোৱাৰ কাৰণে, বিশেষকৈ সমাজবাদী, বহুজন সমাজবাদী পাৰ্টী, কংগ্ৰেছ একত্ৰিত হোৱাৰ বাবে এটাৰ পিছত এটাকৈ উত্তৰ প্ৰদেশত তেওঁলোক জিকি আহিছে। আৰু এইটো গতিত চলিলে এতিয়া সমীক্ষা দেখা গৈছে, যি বিজেপিয়ে উত্তৰ প্ৰদেশত 73খন আসন 2014ত পাইছিল, এইবাৰ 25খনৰ অধিক আসন পাব নোৱাৰিব যদি এইটো গতিত থাকে। কি কয় যে বিৰোধী ঐক্যৰ ক্ষেত্ৰত কি কয়? এটা কথা স্পষ্ট হৈছে যে যোৱা কিছু বছৰৰ পৰা, 1991ৰ পিছৰ পৰা আমি দেখিছোঁ যে এটা কোৱালিশ্যন ইৰা চলি আছে ইণ্ডিয়াত, এটা কোৱালিশ্যন NDA নহ'লে UPA এনেকুৱা এটা চলি আছে। আজিৰ দিনত NDAৰ যিটো অৱস্থা, বিশেষকৈ NDAৰ বাকী দলবিলাকক একদম নৎসাত কৰি ওৱান মেন শ্ব' এটা, মোদী শ্ব' এটা চলি আছিল, এইটো সঁচা কথা। আৰু সেইখিনিৰ মাজত আমি দেখিছোঁ বিৰোধী কিন্তু একগোট হৈ মোদীক হলটেকত পেলাব পৰা এটা অৱস্থা সৃষ্টি কৰিব পৰা নাছিল। কিন্তু আমি দেখিছোঁ যোৱা কিছুদিনৰ পৰা যিটো অপজিশ্যনৰ যিটো এলায়েন্স, এই এলায়েন্সৰ জৰিয়তে কিন্তু আজি সমাজবাদী হওক, বহুজন সমাজবাদী হওক, RLD হওক, আপেও সমৰ্থন দিছে ক'ৰবাত ক'ৰবাত, এই গোটেইখিনি মিলাই যিটো এটা ইকুৱেশ্যন বনিছে, এই ইকুৱেশ্যনটোৰ জৰিয়তে কিন্তু আজি BJPত এটা জেগাত আনিব পৰা হৈছে আৰু চুঙাত সোমাব পৰা হৈছে। এই কথাটো, এইটো কথাটো ক'ব খুজিছোঁ যে অকল এটা ষ্টেটতে নহয়, এই কথাটো অসমত, আপুনি কি অসমৰ ক্ষেত্ৰত কি কয়? অসমতো আপুনি বিৰোধী ঐক্য একত্ৰিত নহ'লে BJP পৰাভূত কৰাটো বাধা হ'ব, কাৰণ এতিয়া অসমত দেখা গৈছে BJP AJP BPF একত্ৰিত হৈছে, কংগ্ৰেছ অকলে আছে, AUDF অকলে আছে, আপোনালোকৰ মূল এই কথাটো এইকাৰণে হ'ব যে আচলতে যিখিনি ষ্টেট, নিউ ষ্টেট য'ত BJP এণ্ট্ৰি কৰিছে, তাত BJP ছাকচেছ হৈ আছে। BJPৰ বা মোদীৰ যিটো মোহ বা BJPৰ যিটো মানে পাব্লিচিটি, যিটো ষ্টাইল, সেই ষ্টাইলত কিন্তু মানুহ নতুন নতুনকৈ সোমাই গৈ আছে। ঠিক, মই যাম, মই ইছলাম যাম, কিন্তু
কিন্তু যত যত বিজেপি গভর্নমেন্ট আছে যত যত বিজেপি গভর্নমেন্ট আছে তাত কিন্তু বিজেপির প্রতি মোহভঙ্গ হয়েছে। ঠিক আছে, ঠিক ঠিক তেনেকুৱাকে অসমতো আপনার আজি যেটু বিজেপিয়ে এন্টি এসামিস এমা ঠিক আছে অসমৰ অসমৰ এই সিদ্ধান্তৰ ফলত এই সিদ্ধান্ত আছে না তাৰ বিজেপি আছে আকৌ কংগ্ৰেছ আছে তাৰ পিছত বিজেপি আছে না না তাৰ ডাটা খিনি কমপ্লিট হোৱা নাই তাতে কিন্তু ট্ৰেন আপোনাৰ আগৰ পৰা চলি থাকে আৰু আপোনালোকে কন্টিনিউ কৰিছে মধ্যপ্ৰদেশত না না আপোনালোকে কন্টিনিউ কৰিছে ছত্তীশগড়ত এতিয়া এই তিনিখন আপুনি যি তিনিখন ৰাজ্যৰ কথা মানে আপুনি এখন ৰাজ্য কথা ক'লে মই দুখন ৰাজ্যৰ কথা ক'লো এই তিনিখন ৰাজ্যৰ আপোনাৰ তেওঁলোকৰ বিধানসভাৰ নিৰ্বাচন এই বছৰে সমাগত গতিকে এই বছৰে ওলাই পৰিব যে আপোনালোকৰ এই তিনিখন ৰাজ্য মই ৰলেন গোস্বামী মই ব্ৰেক ল'ব লাগিব ৰলেন গোস্বামী এক মিনিট যাম ৰলেন গোস্বামী সামগ্ৰিকভাৱে কি কয় আজি ফলাফলে কি কলাই মোৰ বেছি সময় নাই ফলাফল এইটো অসমী সংকট বুলি আপুনি ক'ব পাৰে এইটো এটা আহিব ধৰাৰ দিনত কাৰণ এইটো একে জেগাতে পুঞ্জীভূত নিৰ্বাচন নহয় স্প্ৰেড অভাৰ অল অভাৰ দ্য কাণ্ট্ৰি গোটেই দেশৰ বিভিন্ন ঠাইত বিয়পিছিলে ই অন্ততঃ প্ৰাথমিকভাৱে আপুনি যিহেতু ব্ৰেকৰ পিছত আমি আৰু কথা পাতিম প্ৰাথমিকভাৱে মই কৈ থৈ দিওঁ যে মোদী মেজিক বুলি যিটো কথা কয় মোদী মেজিক বুলি যিটো কয় সেইটো খহিছে কিছু সেইটো সেইটো কিছু দেই মই মই হেমাংগ ঠাকুৰীয়াৰ কিছু আংশিকভাৱে সমৰ্থন কৰিব লাগিব কোনো বেয়া পালে কথা নাই বেয়া পোৱা ভাল পোৱাৰ কথা নহয় মই এখন এটা বাণিজ্যিক বিৰতি লৈছো বাণিজ্যিক বিৰতিৰ পিছত আমাৰ আলোচনা অব্যাহত থাকিব সামাজিক সদভাৱ কি জিত হে সামাজিক সদভাৱ কি জিত হে আবি তো আপ কে সকতে ট্রেলার হে আবি পুরি পিকচার জো হে বাকি হে আমি কথা পাতি আছো আজি দেশৰ বিভিন্ন প্ৰান্তত 11টা বিধানসভা সমষ্টিৰ উপনিৰ্বাচন অনুষ্ঠিত হৈছিল য'ত কেৱল বিজেপিয়ে এখন আসন দখল কৰিব বিচাৰি পাৰিলে 4টা লোকসভাৰ সমষ্টিৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল আৰু বিজেপিয়ে আৰু মিত্ৰগোটে দুখন পাৰিলে কিন্তু আটাইতকৈ বিজেপিৰ বাবে লজ্জাৰ বিষয় যে উত্তৰ প্ৰদেশৰ কৈৰালা সমষ্টি যিটো সন্মানজনক সমষ্টি আছিল সেই সমষ্টি সমাজবাদী পাৰ্টী RLDৰ ওচৰত তেওঁলোক হাৰিবলগীয়া হ'ল এই নিৰ্বাচনক বহুতে 2019ৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তৰ ট্ৰেইলাৰ বুলি অভিহিত কৰিছে সামাজিক সদভাৱ কি জিত হে সামাজিক সদভাৱ কি জিত হে আবি তো আপ কে সকতে ট্রেলার হে আবি পুরি পিকচার জো হে বাকি হে এই নিৰ্বাচনত বিজেপিৰ মুখভাৱে মুখ্য আঘাত বুলি বহুতে কৈছে কিন্তু তাতকৈ ডাঙৰ মুখ্য আঘাত বুলি ক'ব লাগিব বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ নীতিশ কুমাৰে এটা সময়ত সপোন দেখিছিল দেশৰ প্ৰধানমন্ত্ৰী হ'ব আৰু নীতিশ কুমাৰৰ বিৰুদ্ধে বিভিন্ন অভিযোগ উত্থাপন হৈছিল যে লালু প্ৰসাদ যাদৱৰ সৈতে মিলি বিগত নিৰ্বাচনত বিধানসভা নিৰ্বাচনত বিজেপিক বিহাৰত প্ৰায় উৎখাত কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি কৰিছিল কিন্তু পৰৱৰ্তী সময়ত তেওঁ লালুৰ সংগ এৰি তেওঁ বিজেপিৰ লগ লাগে এতিয়া বিজেপি আৰু নীতিশ কুমাৰৰ মিত্ৰজোঁটৰ চৰকাৰ চলি আছে বিহাৰত গতিকে বিহাৰৰ যিটো সমষ্টি আছিলে এটা সমষ্টি উপনিৰ্বাচন অনুষ্ঠিত হৈছিল তাত আজি পুৱাৰ ভাগত JDUৰ প্ৰাৰ্থী নীতিশ কুমাৰ দলৰ প্ৰাৰ্থী আগুৱাই আছিল যদিও পৰৱৰ্তী সময়ত অতি বেয়াকৈ শোচনীয়ভাৱে JDU প্ৰাৰ্থীক পৰাভূত কৰি বিজয়ী হ'ব সক্ষম হ'ল লালু প্ৰসাদৰ নেতৃত্বাধীন ৰাষ্ট্ৰীয় জনতা দলৰ প্ৰাৰ্থী লালু প্ৰসাদৰ পুত্ৰ তেজস্বী যাদৱে আজি সমগ্ৰ ঘটনা সংক্ৰান্তত কিছু ব্যাখ্যা আগবঢ়াইছে সেই ব্যাখ্যা ভাবোঁ প্ৰতিজন দৰ্শকে জানি লোৱাটো উচিত কি কৈছিল তেজস্বী যাদৱে पूरा धन बल नीतीश कुमार जी के और जनता दल यूनाइटेड के जो उत्तराधिकारी होने वाले RCP जी उन्होंने अपना एक तरह से लगातार वहां कई दिनों तक कैंप किया धन बल का प्रयोग किया और एक दागी उम्मीदवार को वहां खड़ा किया जिसको जनता ने सबक सिखाने का काम किया रेप केस से लेकर के लगातार जो सुशासन बाबू जो दावा करते थे सुशासन का राज है ऐसे उम्मीदवार को वहां टिकट दिया जो मूर्ति चोरी करने का काम किया बलात्कार के मुकदमे हैं मर्डर का हत्या का मुकदमा चल रहा है ऐसे लोगों को अपने चहेते को नीतीश कुमार जी पूरा ताकत लगा दिए धन बल लगा करके प्रशासन को भी लगाए पूरा प्रेशर रहा ताकि पोलिंग जो हो वो स्लो हो हम आपको बताना चाहेंगे कि सब कुछ देखते हुए जनता ने ये देखा कि जिन्होंने जनादेश का अपमान करने का काम किया जिन्होंने पलटी मारने का काम किया है उस जनादेश का अपमान का जो बदला है जोगीहाट की जनता ने लेने का काम किया हमारे सुशासन बाबू जो हमारे चाचा बार बार जो पलटी मारने का काम करते हैं और जो दावा करते थे जदयू के लोग
कि जो राष्ट्रीय जनता दल को जो 80 सीटें मिली हैं, ये नीतीश जी के चेहरे का कमाल है। तो देख लीजिए नीतीश जी का चेहरे का कमाल कि 499 वोटों पर ही वो सिमट करके रह गए हैं। और आप देखिएगा कि जो 71 जो सीटें जो आई हैं, ये साबित हो गया है कि 71 जो सीटें आई हैं वो लालू जी और राष्ट्रीय जनता दल के बदौलत जनता दल यूनाइटेड जो है 71 सीटों पर पहुंचा है। बोली लगाने का काम किए थे, स्पेशल पैकेज देने का काम बोले थे कि करेंगे, 1,25,00,000 का पैकेज देंगे, प्रत्येक साल 2,00,00,000 रोजगार देने का काम करेंगे, 15-15 लाख रुपए हम सब प्रत्येक खाते में हम डलवाने का काम करेंगे। और ऐसी चौकीदारी की प्रधानमंत्री जी ने कि ये साबित हो गया है कि बिहार के मजदूर किसान सबको इन्होंने ठगा है और धोखा दिया है। और पूरा जितना झारखंड बिहार हम पहले भी आंकड़ा देते थे, लगभग तीनों राज्य का अगर सीट मिला लिया जाए तो 136 सीट टोटल जो है 136 या 34 के आसपास बनता होगा, जिसमें कि 125 सीटें जो है बीजेपी के पास है। अब जो देश भर में जो लालू जी का जो प्रयास था कि सभी विपक्ष के दलों को, खास तौर पे यूपी में मायावती जी, कांग्रेस और आरएलडी और समाजवादी पार्टी अखिलेश जी को एक करें, उसका कहीं ना कहीं से जो नेशनल लेवल पे महागठबंधन बनाने की जो कवायद जो लालू जी ने शुरुआत की वो कहीं ना कहीं से सफल दिखता हुआ नजर आ रहा है। और मुझे पूरा विश्वास है कि कर्नाटका में जिस तरीके से इन लोगों ने तानाशाह तरीके से नियम कानून को अलग करके शपथ समारोह अपना किया था और उसके बाद ये बहुमत प्राप्त नहीं कर पाए थे, बहुमत बल्कि विपक्षी दलों के साथ था, हमने उस समय भी कहा था कि ये कर्नाटका से इनकी हार की शुरुआत हो गई है। और आज बाई इलेक्शन का देश के कई इलाकों में, चाहे उत्तर, पूर्व या पश्चिम या दक्षिण में, जहां भी भारत देश भर में अलग अलग प्रांतों में जहां चुनाव हुए हैं वहां बीजेपी को मुक्की खानी पड़ी है। और ये जो शुरुआत है, अभी तो आप कह सकते हैं ट्रेलर है, अभी पूरी पिक्चर जो है बाकी है। লালু প্ৰসাদ যাদৱৰ পুত্ৰ তেজস্বী যাদৱৰ ভাষ্য, হেমাংগ ঠাকুৰীয়া যে উত্তৰ প্ৰদেশ, কৰ্ণাটকতে হওক, উত্তৰ প্ৰদেশতে হওক, এতিয়া দেখা গৈছে বিৰোধী ঐক্য একত্ৰিত হৈছে। আৰু যদিহে বিৰোধী ঐক্য একত্ৰিত হয় 2019ত পুনৰ আপোনালোক ক্ষমতালৈ অহাৰ সপোন চাৰখাৰ হ'ব নেকি? প্ৰথমে মই প্ৰতিক্ৰিয়া এটা দিব খুজিছোঁ। তেজস্বিনী যাদৱে তেজস্বী ভাষণ দিছে, কিন্তু এইটো কথা লক্ষ্য ৰাখিব লাগিব, ভাৰতবৰ্ষৰ এখন 130 কোটি জনতাৰ এখন দেশ, সেই দেশখনত যেতিয়ালৈ কৰাপশ্যন শেষ নহয় তেতিয়ালৈ কিন্তু ভাৰতবৰ্ষ কেতিয়াও আগবাঢ়ি যাব নোৱাৰে। এই কৰাপশ্যনৰ কথা নকব, মই কব কব লাগিব যিজন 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 ব্যক্তিয়ে, ৰব দিগন্ত চৌধুৰী ডাঙৰ দিয়া, আপুনি মোক কব দিয়া, আজি প্ৰকাশ পাইছে যাদৱ ডাঙৰীয়া, আজি প্ৰকাশ পাইছে ইউক্ৰেইনৰ চৰকাৰে, ইউক্ৰেইনৰ চৰকাৰে লিখিছে লালু যাদৱ ডাঙৰীয়া কৰাপশ্যন জেলত আছে, যিখন আপোনাৰ বিমান জাহাজ কিনিছিল কৰাপশ্যনৰ এগেইনষ্টে মাত মাতিলে আপোনালোকে ইমান ভয় খায় কিয়? চাণক্যয় এটা সময়ত কৈছিল সার্ভে রিপোর্টত যে যেতিয়া বিরোধী পক্ষ লগ লাগে তেতিয়া গোটেই বিরোধী পক্ষ লগ লাগে, এইটোই প্রমাণ করে যে সেই বর্তমানের সরকারখনে ভাল কাম করেছে। আজি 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 করাপশন চার্জর পৰা হাত সাৰিবলৈ বিৰোধী পক্ষ, কিছুমান বিৰোধী পক্ষ আছে, তেওঁলোকে একত্ৰিত হৈছে আৰু যিবিলাক একত্ৰিত হৈছে তেওঁলোকৰ প্ৰত্যেকৰ কৰাপশ্যন তেজস্বিনী যাদৱৰ দেউতাক আছে, ঠাকুৰীয়া দিগন্ত চৌধুৰী, অহাবাৰ যদি আকৌ ইউপিএ চৰকাৰ আহে বিজেপিৰ কোন কোন জেল
ডিটেইলত যায় ভগবানে জানে যিটো এটা ট্রেন্ড আরম্ভ হইছে ট্রেন্ড যিটো ট্রেন্ড আরম্ভ হইছে সিদ্ধান্তে জামিন লবলে বাধ্য হইছে যদি কালি যদি আহে রাফেল কেলেঙ্কারি কাজ জেলে লৈ যায় তাহলে রাফেল আর আপনি মানে রাফেল কেলেঙ্কারি আমি আমি ভাবি আপনারটা পার্টি হয় রয়েল হোসেন না না রাফেল রাফেল আপনি বুকুত হাত থাকতে পারো ভাগ্য জানাতে পারে কোন জানা করাপশন করে ইউপিএ ইতিহাস না না কি হলে কব লাগি জিরো টলারেন্স করাপশন যদি যদি বিরোধী যদি এটা সূত্র হয় যে বিরোধী এক হওয়া মানে সরকারে ভাল কাম করছে তেতিয়াহলে কব লাগিব ইমার্জেন্সির দিনত ইন্দিরা গান্ধী সাংঘাতিক ভাল কাম করেছে না না তরুণ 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 গগৈ অতি তরুণ গগৈ অসমত অতি তরুণ গগৈ অসমত অতি ভাল কাম করেছে তরুণ গগৈ অসমত অতি ভাল তরুণ গগৈ অসমত অতি ভাল কাম করেছে যার ভাবে পক্ষপাত মনি ডাঙরিয়া প্রতিহত করিব কারণে সকল রাজনৈতিক দল যে একত্রিত হব লাগে তার অর্থটো কি বুঝিস তার অর্থ এক মানে এক মানে এক মানে এক মানে ইমার্জেন্সি না দাও অতন দাও অতন দাও এটা কথা কও আজি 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 ডেটর কথা কইছো আজি যেটো রিজাল্ট দেছে আজি রিজাল্টৰ ক্ষেত্ৰত আজি এটা সার্ভে রিপোর্ট আছে আজি বর্তমান ভারতীয় ভারতবর্ষৰ জিডিপি কইবাইছে 7.7 আজি 4.5 পৰা আজিৰ কথা হৈছে আজি লেটেষ্ট আজি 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 আপোনালোকে ভেরিফাই কৰক ঠিক আছে আহিছে সার্ভে আহিছে জিডিপি রিপোর্ট আহিছে প্ৰত্যেকজন মোদি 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 নাই আপোনাৰ দাম বাঢ়িছে প্ৰধানমন্ত্ৰী কৈ বাহিৰত ঘূৰি গৈছে আপোনাৰ মসৰ ডাইলৰ দাম কমিছে মসৰ ডাইল কমিছে ডাল কমিছে বিৰোধী ঐক্য যেতিয়া বিৰোধী ঐক্য এক মিনিট শ্ৰেণী ডাল কমিছে বিৰোধী ঐক্য যেতিয়া একত্রিত হয় তার মানে অর্থ যে লিডারজনে ভাল কাম করেছে ইয়ার অর্থ বিজেপিয়ে কব বিচারছিল তরুণ গগৈ সাংঘাতিক ভাল কাম করেছিল সেই কারণে ইয়ার ইন্দিরা গান্ধী না যাও মানে বিজেপি এটা আমি রাজ্যে দেখি আছে বিজেপি এজিপি আর বিপিএফ সেই কারণে একত্রিত হয়েছিল নাকি আমিনুল ইসলাম আমিনুল ইসলাম আমিনুল ইসলাম একত্রিত করে সেখানে দলের লগত আর থাকিল গল আর আদর্শ মিলে সেখানে দলের লগত বাইরে থাকিল গল নাই আদর্শ মিলে কেন দলটা করি আছে আদর্শ মিলে মানে সিটি না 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 আমিনুল ইসলাম আমিনুল ইসলাম আমিনুল ইসলাম আমিনুল ইসলাম হয় আমিনুল ইসলাম হেমাংগ ডাঙরিয়া যে ধরনের যুক্তি দিছে যে যদিও মেইন প্রসঙ্গ লাগে যে অসমতো এনে ধরনের এটা বিরোধী ঐক্যর প্রয়োজন হয়েছে নাকি সর্বানন্দ সোণোৱাল বা এজিপি বা বিপিএফর সরকারখনক প্রতিহত করবলে না এইটো 100% এটা অবস্থার সৃষ্টি হয়েছে আর খালি এইটো নহয় কংগ্রেসে অলরেডি ডিসিশন লৈছে যেখানে 18 দলীয় একটা মর্চা তেখেতসকল অলরেডি ফর্ম করেছে সেন্ট্রালি সেইখানি জায়গাত একটা আলোচনা হয়েছে তাত আমার ভারতবর্ষ বহুতখিনি দল তাত আছে আর নতুনকে আমার মমতা ব্যানার্জির লগত একটা গ্রুপ রেডি করে আছে সেই দুটা গ্রুপের একটা ঐক্যবদ্ধ হওয়ার একটা সম্ভাবনা চলি আছে গ্রেটার এলায়েন্সের একটা সম্ভাবনা চলি আছে আর ময়ও ভাবো বিজেপিক প্রতিহত করিবর কারণে একটা গ্রেটার এলায়েন্সের অসমত প্রয়োজন আছে এই কারণে যে বিজেপি যা ডিসিশন লিয়েছে এই ডিসিশনবিলাক কিন্তু আমি দেখিছো যে গোটেইখিনি আমার জনসাধারণ বিরোধী কিছুমান ডিসিশন লৈ আছে অসম আর অসমীয় বিরোধী কিছুমান ডিসিশন লৈ আছে ঠিক আছে আজি এই কথাবিলাক আহিব লাগিব আপোনালোকে কৈছে আজি এই কথাৰ কারণে এই এই নিজৰ কথা এটা আপোনালোকৰ এইবিলাক আপোনালোকৰ কথা এটা ব্যাখ্যাটো এনে ধৰণৰ যে এই গোটেই ঘটনাটো এটা শিক্ষা দিছে নেকি যে ৰাহুল গান্ধী অকলে কংগ্ৰেছ লৈ যাব নোৱাৰে এইটো সম্ভৱপৰ নহয় গতিকে যদি নৰেন্দ্ৰ মোদীক ভেদিবলগীয়া হয় তেনেহ'লে ৰাহুল গান্ধীয়ে বিভিন্ন আঞ্চলিক দল বা ক্ষুদ্ৰ ক্ষুদ্ৰ দলৰ সহায় লোৱাটো অতিকৈ প্ৰয়োজনীয় হৈছে সেইটো একদম স্পষ্ট কথা এইটো গোটেইকেইটা নিৰ্বাচনে দেখুৱাইছে গোৰখপুৰৰ পৰা আপুনি আৰম্ভ কৰক বা সেইটো আনকি সেইটো সেইটো মানিব লাগিব বিজেপি নেতৃত্বকো মানিব লাগিব তেওঁলোকে ক'ৰবাত এটা সৰু আঞ্চলিক দল আছে বা এটা আঞ্চলিক দল আছে তেওঁলোকৰ তুলনাত বহুত সৰু তেওঁলোককে আধিপত্য ল'ব দিছে গতিকে সেই সেই শিকনি নিশ্চয় এতিয়া কংগ্ৰেছে লৈছে বা যদি লয় তেতিয়াহ'লে এটা ভায়েবল অল্টাৰনেটিভ মানে এটা বিশ্বাসযোগ্য অল্টাৰনেটিভ দিব পাৰিব বুলি ৰাইজ পঠিয়ান যাব পাৰে নহ'লে নোৱাৰে নহ'লে একলা চলৰে নীতি সেই তেতিয়াই আজি 20 বছৰ আগতে প্ৰণৱ মুখাৰ্জীৰ ৰিপৰ্ট আছে কংগ্ৰেছৰ নিজৰ ৰিপৰ্ট আছে যে একলা চলৰে শব্দটোৱে কৈছিলে একলা চলৰে নীতি বাদ নিদিয়ালৈকে কংগ্ৰেছে শাসনত ঘূৰি অহাৰ বা ক'ৰবাত সংখ্যাগৰিষ্ঠ লভাৰ আশা বাদ দিয়া উচিত আজি বিজেপিৰ নেতা ৰাজনাথ সিং কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰবিশংকৰ প্ৰসাদ তেওঁলোকক বিভিন্ন সময়ত এই পৰাজয়ৰ কাৰণ বিচৰা হৈছিল কিন্তু তেওঁলোকে উত্তৰ দিবলৈ যথেষ্ট ইতস্তত বোধ কৰিছিল তেওঁলোকৰ উত্তৰ আছিল এনেধৰণৰ आपने जनता के हित की बात कही है उपचुनाव के जो रुझान आ रहे हैं 10 विधानसभा में बीजेपी 1 बाकी जगह 9 4 में से बीजेपी 1 कैराना चुनाव फूलपुर और गोरखपुर के बाद क्या मोदी सरकार या योगी सरकार किस पर किसकी नीतियों के खिलाफ है क्या जनता का मोह भंग हो रहा है अरे वाह लंबी छलांग लगाने के लिए 2 कदम पीछे भी जाना पड़ता है आगे लंबी छलांग लगाएंगे राजनाथ जी फूलपुर और गोरखपुर के बाद कैराना का जो पराजय है ये उत्तर प्रदेश में एक बड़ा ट्रेंड को शो कर रहा है कहां तक आप इस बात से देखिए मैं फिर आपसे कहना चाहता हूं
कि अभी कैराना की स्थिति की मुझे पूरी जानकारी नहीं है क्या रिजल्ट हुआ है, लेकिन हम कई जगहों पर जीते हैं। हार गए सर, एक मिनट, ठीक है। आप कृपया करके बाई इलेक्शन को बैरोमीटर मानते हैं, हम बड़े इलेक्शन बैरोमीटर मानते हैं। फिर मैंने एक साल में 5-6 हज़ार की बात कही, उसका हम विस्तार से विचार करेंगे, लेकिन हमारा पूरा ईमानदारी से कहना है कि मोदी सरकार ने जो काम किया है उसका इम्पैक्ट जनता महसूस कर रही है, इसलिए हमने एक भी भविष्य की योजना सिवाय आयुष्मान के नहीं बताई। इस पूरे 20 मिनट के प्रेजेंटेशन में हमने वही कहा जो हमने किया है और जमीन पर महसूस हो रहा है, और हमें पूरा विश्वास है कि जब मेन चुनाव आएगा तो मोदी जी का काम भाजपा की नीयत, स्थायित्व और विकास की अपेक्षा जनता हमारे साथ आएगी। দিগন্ত চৌধুরীর বিজেপি নেতৃত্বই কৈছে যে বেরোমিটার নহয়, উপনির্বাচনত কোনোবা জিকিব পারে, কিন্তু লোকসভা নির্বাচনত বা মূল নির্বাচনত সদায় বিজেপি জিকি আহিব। এটা কথা মই এতে আপোনাক অবগত কৰিব বিচাৰিছো, আপোনাকে হয়তো জানেও, কাইৰাণা যিটো সিট আপোনাৰ উত্তৰ প্ৰদেশত বিজেপি এইবাৰ এই আজি হাৰিলে, সেই সিটটোত প্ৰতিনিধিত্ব কৰিছিল মৃগাংগ সিং বুলি এগৰাকী আপোনাৰ বিজেপি নেত্ৰী, যাৰ দেউতাক তাৰে MLA আছিল হুকুম সিং। গতিকে সিম্পিটি ভোটও বিজেপি নাপালে, তো আপুনি এতিয়া নিজে কল্পনা কৰক যে মানুহৰ খুব দিগন্ত চৌধুৰী, সেই তাত বেলেগ ঘটনা এটা চলি আছিল, জিন্না ভাৰ্চেছ গন্না, তাত এটা কাহিনী চলি আছিল। জিন্না ভাৰ্চেছ সাম্প্ৰদায়িক বিজেপিয়ে বাৰে বাৰে এটা জিন্নাৰ প্ৰসংগ উত্থাপন কৰিছিল, আৰু RLDয়ে গন্না অৰ্থাৎ কুঁহিয়াৰ খেতিক লৈ পেলাই প্ৰসংগ কৰিছিল, তেওঁলোকে কৃষকে মূল্য পোৱা নাই। আজি আচলতে জিন্না হাৰিলে গন্না জিকিলে। এক্সেক্টলি এক্সেক্টলি সেইটো কথাটো। আপোনাৰ আলিগড় মুছলিম ইউনিভাৰ্চিটিত স্বাধীনোত্তৰ কালৰ আগৰ পৰা জিন্নাৰ এখন ফটো আপোনাৰ তাতে ইউনিভাৰ্চিটিৰ কোনোবা এটা কোণত লাগি আছিল, সেইখন ফটোক ইছ্যু কৰি লৈ পেলাই আপোনাৰ গোটেই কাইৰাণাৰ আপোনাৰ ইলেকশ্যনটো কৰিলে। আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়া, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া এই পৰ্যায়লৈ গ'ল যে মাত্ৰ 9 কিলোমিটাৰ এটা 105 কিলোমিটাৰ ৰাস্তাত, মাত্ৰ 9 কিলোমিটাৰ ৰাস্তা সম্পূৰ্ণ হোৱা এটা ৰাস্তা তেখেতে ৰোড শ্ব' কৰি পেলাই, এতিয়া SUV গাড়ীখনত আপোনাৰ ওলাই এনেকৈ আপোনাৰ হাত মানে দাঙি দাঙি তাতে গৈ প্ৰচাৰ চলালে সেই সমষ্টিটোৰ গাতে লাগি থকা অঞ্চলত। আপোনাৰ দিল্লী মিৰাট যিটো আপোনাৰ এক্সপ্ৰেছ হাইৱে নতুনকৈ নিৰ্মাণ কৰি আছে, সেই 9 কিলো ৰাস্তা তেখেতে এনেকৈ উদঘাটন কৰিব গ'ল যে এটা বিৰাট ডাঙৰ এটা উপলব্ধি হ'ল। মানে বহুত কিবা কি পালে, ধৰ্মৰ ভিত্তিত যে দেশ বিভাজন হৈছিলে আপুনি সমৰ্থন কৰে নেকি? তাৰে মূল সূত্ৰটো উলিয়াইছিল, সেই সূত্ৰটো উলিয়াইছিলে সৰ্বাচৰে, মই ৰিয়েলিটিত আনিব খুজিছো, কংগ্ৰেছৰ প্ৰতিষ্ঠাপক ৰিয়েলিটিত আনিব খুজিছো, গৰখীৰ সমষ্টিত তেওঁলোকৰ পাৰ্টিয়ে আমানত ধন বাজেয়াপ্ত হৈছিলে, এই কথা তেওঁ মনত কৰা নহয়। আজি উৎসাহ দেখিছো তেওঁক, কিন্তু আপোনালোকে জিকিছে যিকেইখন চিট তেওঁলোকে জিকিছে, তাত পাঞ্জাৱত জিকিছে, পাঞ্জাৱত তেওঁলোকৰ চৰকাৰ আছে, আজি আজি মেঘালয়ত কংগ্ৰেছৰ আছে চৰকাৰ, যিটো কংগ্ৰেছ জিকিছে কংগ্ৰেছৰে আছিলে, মেঘালয়ৰে আছিলে, চ' সেই বিভিন্ন মানুহ নিযুক্তি দিছে নিৰ্বাচনৰ কাৰণে, ঠিকে কৈছে, সববিলাক পাৰ্টি নিজৰ নিজৰ ধৰণে প্ৰস্তুতি চলাইছে। এই প্ৰস্তুতিৰ সময়ত অমিত শ্বাহে গোটেই দেশখন ঘূৰিবলৈ আৰম্ভ কৰিছে, এই প্ৰস্তুতিৰ সময়ত এই ধৰণৰ পৰাজয়ৰ যি সংকেত, এই পৰাজয়ৰ সংকেত আগত দিনৰ কাৰণে ভাল সংকেত নহয়, যে তেওঁলোক যদি ৰ'ব, মই পাৰ্টি চেলেঞ্জ কথা ক'ব নোৱাৰো, গতিকে আপোনালোকৰ একে বস্তু এইটো কথা নহয়, মই চিধা কথা হ'ল কি যে এইটো এটা খুব বেয়া সংকেত, এই যদি তেওঁলোক সাৱধান নহয় তেওঁলোকে তেওঁলোকৰ কাৰণে আৰু আজিৰ দিনত এইটো আৰু আজিৰ দিনত যদি ইংৰাজী মানে যদি হয় আগত আজিৰ দিনত যদি আৰু এটা
নির্বাচন হয় গোটাই দেশজোড়া আসন বহুখিনি হেরাব। আপনি কৈছে কিন্তু কাইলে যদি মই বিশ্বাস আছে অহা সপ্তাহের ভিতরে বহু রাষ্ট্রীয় টেলিভিশন চ্যানেলে সমীক্ষা দেখাব, দেখাই কব যে মোদী আকৌ জিকিব, এটা কপ্রাপ্রস্থ অতি শীঘ্র দেখাব। গতিকে মই তার উপর সমীক্ষার ফলে কালির ভিতর সমীক্ষাটা হয়ে যাব। শেষত কও, শেষত কও, বিজেপির দুজন নেতা দীনেশ শর্মা, দীনেশ শর্মা হয়েছে উত্তর প্রদেশ, দীনেশ শর্মা উত্তর প্রদেশ জনতা পার্টি সরকার হয়েছে, ঠিক আছে, দীনেশ শর্মা উত্তর প্রদেশের উপমুখ্যমন্ত্রী। আটাইতো বেয়া খবর উত্তর প্রদেশের, এখনের পিছত এখন আসন হেরাইছে, তিনিখনক লোকসভার আসন হেরাইছে। আর শাহনেওয়াজ হুসেন বিজেপির এজন শীর্ষস্থানীয় নেতা, এই দুজন নেতাক এই নির্বাচনের প্রতিক্রিয়া বিচরা হয়েছিল, শাহনেওয়াজ আর দীনেশ শর্মাক, তেওঁলোকৰ প্রতিক্রিয়ার মানে অনুষ্ঠান বিদায় লম। সকলকে ধন্যবাদ জানাইছো, শুভরাত্রি। তেওঁলোকৰ প্রতিক্রিয়া আছে এনেধরনের, মানে মানতা হুম কি যে লোকসভা কে চুনাব হতে হ্যাঁ আর যে উপচুনাব হতে হ্যাঁ উসমে জমিন আসমান কা অন্তর হতা হ্যায়। উপচুনাব মে স্থানীয় যে সমীকরণ হ্যাঁ, চাহে ও জাতি হো, চাহে সাম্প্রদায়িক হো, আর চাহে বিপক্ষ কে বিভিন্ন প্রকার কে বটে হুয়ে বিপক্ষ কা এক সমন্বিত প্রয়াস হো, ও সারা মিলকর চুনাব লড়তে হ্যাঁ। আর উপচুনাব মে জনতা কি মানসিকতা কা ভি অন্তর দেখনে মে আতা হ্যায়। ও সোচতি কি এক তরফ যে জিতি হুই পার্টি হ্যায়, দূসরি তরফ ও হ্যাঁ যে সত্তা কি তরফ বড় রে হ্যাঁ, তো দোনো কে সোচ মে অন্তর কা ভি প্রভাব পড়তা হ্যায়। লেকিন উপচুনাব সে পেলে জিতনে চুনাব হুয়ে হামলোগ জিতে হ্যাঁ, হামনে স্থানীয় নিকায় কে চুনাব জিতে হ্যাঁ, বিধানসভা কা উপচুনাব ভি জিতা হ্যায়, উত্তর প্রদেশ মে হি জিতা হ্যায়। ইয়ে বাত অলগ হ্যায় কি আপ জেসা বতা রহে ভি মেনে দেখা নাই হ্যায়, লেকিন আগর হাম পিছড়ে হ্যায় তো আপকো ইস বাত কা ভি হামকো দেখনা হোগা কি সারে দল মিলে হ্যায়, উসকে বাওজুদ ভারতীয় জনতা পার্টি বহুত অচ্ছি তরিকে সে চুনাব লড় রহি হ্যায়। চুনাব না নেতা না নেতৃত্ব কে নাম পর হোতা হ্যায়, और लोकसभा का आम चुनाव नेता नेतृत्व के नाम पर होता है। तो 2014 में हमारे पास नरेंद्र मोदी जी हैं और विपक्ष के पास कोई नहीं है, सारे हसीन ख्वाब देखने वाले नेता इकट्ठे हैं। अगर इकट्ठे होकर वो हमसे लड़ेंगे तब भी नरेंद्र मोदी जी ही जीतेंगे।